তামোলপুৰ জিলাৰ গৰিষ্ঠৰ উন্নয়ন খণ্ডৰ অন্তৰ্গত 147 নং 2 নং ভোগপুৰ জয়বাগলা অংগনবাড়ী কেন্দ্ৰৰ কৰ্মী মিছ ইলিমা বেগমৰ বিৰুদ্ধে ৰাইজৰ ক্ষোভ। কেন্দ্ৰটোৰ বাবে চৰকাৰে মোকলাই দিয়া কণ কণ শিশুৰ খাদ্য সামগ্ৰী নোপোৱাৰ বাবে ক্ষোভিত হয় অভিভাৱিকাসকল। ইপিনে মিছ ইলিমা বেগমে সহায়িকা কৰ্মী গুলবাহাৰৰ ঘৰত পাঠদান কৰাৰ অভিযোগ কৰে অভিভাৱিকাসকলে। কেন্দ্ৰটোৰ বাবে অহা খাদ্য সামগ্ৰীবোৰ কৰ্মীগৰাকীয়ে নিজৰ ঘৰতে ৰাখি থোৱাৰ অভিযোগ কৰাৰ লগতে কেন্দ্ৰটোৰ বিভিন্ন আচবাব ঘৰতে ৰাখি ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন কৰে অভিভাৱিকাসকলে। নিজৰ মইমতালিৰে কৰ্মীগৰাকীয়ে কণ কণ শিশুৰ খাদ্য ভক্ষণ কৰি অহাৰ লগতে ঘৰতে পাঠদান চলাই অহাৰ বাবে অভিভাৱিকাসকলে ক্ষোভিত হৈ পৰে আৰু বিভাগীয় কৰ্তৃপক্ষক কৰ্মীগৰাকীৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ আহ্বান জনায়। 47 নং 2 নং পশ্চিম ভোগপুৰৰ যি অংগনবাড়ী কেন্দ্ৰত আছে তাত তাৰমানে কি আমাৰ একো সা সুবিধা নাই। য'ত নেকি ডেস্ক বেঞ্চ আছে সেই সকলোবোৰ যিগৰাকী শিক্ষয়িত্ৰী তাৰ ঘৰত আছে আৰু আমাৰ য'ত পঢ়া সহায়িকাৰ ঘৰত, কিন্তু তাত একো নাই। আমি ঘৰৰ পৰা বস্তা আনিব লাগে আৰু যিবিলাক আমি ইউনিফৰ্ম পাওঁ সেই সকলোবোৰ আমি একোৱে পোৱা নাই। চাউল দালি আদি সকলো বস্তু কম কমকৈ পাওঁ আৰু 2017 চনৰ লাষ্টত মানে কি এখন আঁচনি আয়োজনা মানে কি অধীনত ওলাইছিল PMMVY যোজনাখনৰ, যি নেকি সকলো গৰ্ভৱতী মহিলাই 6000 টকাকৈ পায়। সেই সকলো টকাৰ পৰা আমি বঞ্চিত হৈছোঁ। প্ৰত্যেক অংগনবাড়ী কেন্দ্ৰত যদি এই আঁচনিখনৰ অধিকাৰ পা সাব্যস্ত প্ৰাপ্তগ্ৰস্ত হৈছে আমাৰ এই অংগনবাড়ীখনত কিয় পোৱা নাই? আমি তাৰ বিৰুদ্ধে আমি অভিযোগ দাখিল কৰিছোঁ। 75 গৰাকী আছে, 75 গৰাকী ছাত্ৰ ছাত্ৰী এয়া সহায়িকাৰ ঘৰত চোতালত পঢ়াই, ৰ'দ কি বৰষুণ কি আমি তাতে বহিব লগা হয়। আমি ৰেগুলাৰ মোৰ ল'ৰাটোক ৰেগুলাৰ লৈ যাওঁ, কিন্তু বেছিভাগ সময় আমি উলটি আহিব লগা হয়। ক্লাছ নকৰে আৰু নহয়ে, বেছিভাগ নহয়ে, খুব বেছি আধা ঘণ্টা পঢ়াই তাৰপিছত আমাক মানে কি ছুটি দি দিয়ে। খাদ্য সামগ্ৰীৰ বিষয়ে কি ক'ম আৰু, তেওঁলোকে দালি 1 কেজি 2 কেজি, চাউল 1 কেজি 2 কেজি, দালি অলপ অলপ, সেয়ে আৰু। চৰকাৰক কি আহ্বান জনাব? চৰকাৰক আমি এইটোৱে আহ্বান জনাব বিচাৰোঁ যে আমাৰ স্কুলখন জৈৱ মানে কি স্কুলখনৰ ব্যৱস্থা কৰি দিয়ক আৰু যিসমূহ বস্তু আহে সেই সকলোবোৰ উচিত বিচাৰ কৰক। মানে আমাৰ অংগনবাড়ী স্কুলখন 2 নং পশ্চিম ভোগপুৰৰ অংগনবাড়ী স্কুলখন আমাৰ ইয়াত নাই। যিজন হেল্পাৰ থাকে সেই হেল্পাৰজনীৰ চোতালত পঢ়াওৱে, তাতে আমি ঘৰৰ পৰা বস্তা আনিব লাগে, বস্তা আনি চলিক পঢ়াব লাগে আৰু একো হেৰি নেদে। চাউল দালি দিব অলপ অলপ আৰু চলিক খোৱা বস্তুৰ নামত বহুত বস্তু আহে কিন্তু একো নেদে। আমাক বিস্কুট আহে কিবা কানি আহে কিন্তু আমাক একো নেদে। চলি স্কুলত তাৰমানে কি যাই ফেলে মাষ্টাৰনী নাহে, সেই হেল্পাৰ যিজনী পঢ়াব লাগে। ইলি বাইদেউ অংগনবাড়ীত আপোনালোকে যিখিনি পাব লাগিছিলে আপোনালোকে সেইখিনি পাইছেনে নাই? নিউজ নেক্সট ৰিপৰ্ট, নিউজ নেক্সট।